পাৱাৰফুল হয়, বহুত ইউজফুল হয়। আপুনি ভাবিব নোৱাৰা কাম কৰিব পাৰিব। যদি নেকি আপুনি গাড়ীখন ধোতে আপুনি 2000-3000 টকা দি পেলাই আপুনি আৰু কাম কৰা বাইজনী দিয়ে 2000-3000 টকা। তো এই মেচিনটো ৰাখিব আপুনি 20 বছৰ 30 বছৰলৈকে এইবিলাক পইচা খৰচ নহয়। তো সেইবিলাক পইচা আপুনি ভাল কামত লগাব পাৰে। কথাটো ঠিক আছে, মই বাৰু বেছি নকওঁ। সেইটো হৈছে আপোনাৰ চাকচন। যদি আপোনাৰ যিমান য'তে চুকে কোণে থকা ধূলি চব টানিলে আহিব। প্লাছ এইটো হৈছে আপোনাৰ ব্লৱাৰ। বেক চাইডটো আপোনাৰ ব্লৱাৰ। আপোনাৰ মানে কিছুমান এনেকুৱা আনচিন প্লেচ থাকে য'ত নেকি আপুনি দেখি নাপায়, এনেকৈ জেগাটো আপোনাৰ ব্লৱাৰ বুলি বেয়া দিব পাৰিব। প্লাছ আপুনি ব্ল' কৰি পেলাই আপুনি আপোনাৰ গাড়ীখনত কাগজ কৰিব পাৰিব। ঠিক আছে, এইটো হৈছে আপোনাৰ ডাষ্টবিন। ঠিক আছে, য'ত যিমান ধূলি টানিব ইয়াতে জমা থাকিব। এইটো আমাৰ নেক্সট বস পায়, য'ত নেকি আপোনাৰ ঝাৰু দিব লাগিব, আৰু মানুহবিলাকে কয় যে ঝাৰু দিয়া। একচুৱেলি ঝাৰু কাম কি থাকে, অকল যে ঘৰখন চাফ কৰাই নাই, ইয়াতে বহুত কাম পাব। সেই কামটো ঝাৰু দিয়া কামেই কোনো নহয়। আচ্ছা, আপুনি ভাল পইণ্ট এটা কৈছে। আপুনি যেতিয়া ঝাৰু দিয়ে তেতিয়া কি হয়, ডাষ্টখিনি ডিছপ্লেচ হৈ যায়। আপোনাৰ যিটো কোৱা হয় সৰু সৰু ধূলি পেলাই থাকে, সেইবোৰ বস্তু ডিছপ্লেচ হৈ যায়। য'ত নেকি আপুনি চকুৰে দেখা নাপায়, আৰু মাইক্ৰস্ক'পেৰে চালে দেখা পাব। আৰু ঝাৰু দিলে যিখিনি আপুনি গোটা পদাৰ্থ আপুনি চকুৰে মনিব পাৰে, সেই পদাৰ্থখিনি বাহিৰত যায়। যিখিনি ক্ষুদ্ৰ ক্ষুদ্ৰ ধূলি বনায় সেইখিনি আপোনাৰ ৰুমৰ ভিতৰতে উৰি পেলাই আপোনাৰ চোফা, মেট্ৰেছ, ব্লেংকেট সেইবোৰতে ৰৈ যায়। আৰু আপুনি যেতিয়া বাহিৰত ঘৰ চাফ কৰি মকৰাজাল চাফ কৰে, তেতিয়া লক্ষ্য কৰিব সি সদায় মূৰত কাপোৰ মাৰি ল'ব, নহ'লে আপোনাৰ চোফাখনত বা এই তুলিখনত কাপোৰেৰে ঢাকিব লগা হৈ যায়। কাৰণটো কি? কাৰণ সেই মকৰাজালত থকা ধূলিখিনি আহি পেলাই ক'ৰবাত মূৰতে পৰে, কিজানি ক'ৰবাত যেন আপোনাৰ চোফাতে পৰে, সেইকাৰণে আপুনি সেই ঢাকি লয় বা মূৰত কাপোৰ দি লয়। চ' আপুনি যেতিয়া আপোনাৰ ভেকুৱামটো ইউজ কৰে সেইবিলাকৰ কোনো দৰকাৰেই নাই। আপুনি ডাইৰেক্ট চিধা চাব, ডাইৰেক্ট ঠাং মাৰি দিব, ভালে যাব। বুজি পাই নেকি? নাই, বুলিতো নামাৰে বাৰু, জটিং এটা পাইছোঁ। আচ্ছা, নেপালী নেকি ছাৰ? আচ্ছা বাৰু, ঠিক আছে। এতিয়া হ'ল আপোনাৰ এক্সটেনশ্যন টিউব। এইটো কেনেকৈ লগাব হয়নে ছাৰ? চ' তাৰ কাৰণে লগা আপোনাৰ এক্সটেনশ্যন টিউব। আৰু মানে এনেকুৱা ভাল নহয় ছাৰ, কেনেকুৱা ভূমিকা কৰিছে। ঠিক আছে, ইয়াতে থাকিব আপোনাৰ এটা আপোনাৰ কৰ্ণাৰ কিনাৰ বুলি কয়, এইটো আপোনাৰ লগাই ল'ব ইজিলি। ঠিক আছে, ছাৰ আপুনি এটা লক্ষ্য কৰিব, ইয়াতে এটা য়েল্ল' বুলি এটা হেৰি আছে, ব্যক্তি লগাই হেৰি আছে। এইটো পালে আপুনি ষ্টাৰ্ট নেজানিব, কাৰণ এইটো আমাৰ লিমিটেড হয়। কিন্তু কি কয়, আপোনাৰ জুমটো ইজিলি কৰিব। জুম ইউজ কৰিব পাৰে। এই মেচিনটোৰ অন অফ চুইচ এটাই, ঠিক আছে। প্লাছ এতিয়া আপোনাৰ ইণ্ডিকেটৰ পাৱাৰটো মাৰিব পাৰে। আমি বলে ভাবিছোঁ আপুনি ঝাড়ু দিম, তেতিয়া কি হয় আপোনাৰ সুবিধা অনুসাৰে আপোনাৰ যদি বেছি লম্বা হৈ যায় না, এনেকৈ কৰি এনেকৈ ঝাড়ু দিব, এনেকৈ ঝাড়ু দিব। ত' সেইটো কাৰণে আপুনি এটা খুলি ল'ব, অন কৰি ল'ব। মই আপোনাৰ লগে লগে প্ৰুফ দি আছোঁ। কেনেকুৱা প্ৰুফ? আপুনি অলপ ময়দা লৈ আহিব, ময়দা লৈ আহিলে আপুনি পেলাই দিয়ক, আৰু ঝাড়ুৰে মাৰিছোঁ আমাৰ ভিক্ৰমেৰে মাৰিছোঁ, এতিয়া আপুনি ডিফাৰেন্সটো গম পাই যাব আচলতে কিমান ইউজফুল। ঠিক আছে, কথাটো কৈছোঁ, ময়দা আৰু ধুনীয়া এটাই বস্তু হয়নে ছাৰ? ময়দা আৰু ধুলি পেলাই এটাই বস্তু, আপুনি ওপৰত ধুলি মাৰি দিব, আপুনি ধৰিবই নোৱাৰিব কি উৰি আছে। কিন্তু যেতিয়া আপোনাৰ তাতে পৰিব, আপোনাৰ টিভিটোত পৰিব, টিভিৰ স্ক্ৰীনটোত চাব, তাতে দাগ হৈ যায়, মানে ধুলি মানে লাগি থাকে না তাতে, আপুনি
আপুনি এসপ্তাহ দুসপ্তাহ পিছত এনেকৈ চুই চাবচোন হাতত ধৰিব নাই ক'ৰ পৰা আহিলে ধৰিব আপুনি টিভিখন বাহিৰতো থৈছে নেকি আপোনাৰ ৰুমৰ ভিতৰতো টিভিটো হেং মাৰি আছে ত' সেইবোৰ বস্তু সেইবোৰ বস্তু ক্লিন কৰিবৰ কাৰণে নাইকিয়া কৰিবৰ কাৰণে সেইটো আমি ইউজ কৰিলে আপোনাৰ বেষ্ট হয় ঠিক আছে এইটো হৈছে আপোনাৰ প্ৰডাক্টটো কামটো বুজি পাইছে কেনেকুৱা কি হয় ঠিক আছে আৰু ঝাৰুদি মাৰিলে কেতিয়াবা কি হয় আপোনাৰ খালত তলিবোৰ এইবোৰ চাফ কৰিব লাগে এনেকৈ একদম হালি হালি কৰিব লাগে যাৰ ফলত আপোনাৰ বাহিৰৰ অলপ প্ৰব্লেমটো হ'ব প্ৰব্লেম এতিয়া নহয় আপোনাৰ যেতিয়া বয়সস্থ হ'ব এবভ আপোনাৰ 65 কঁকালৰ বিষ নাই হ'ব কাৰণ কি কঁকাল ফালি দিয়ে সদায় ৰাতিপুৱা গধূলি যে ফালি থাকিব লগা হৈছে চ' যেতিয়া আপুনি প্ৰেফাৰ কৰিব ষ্ট্ৰেট একদম অত টেনশ্যন নহ'লে কাম থাকিব লগা আপুনি একদম মানে হাতত তুলি এইটো লগাই ল'ব আৰু এক্সটেনশ্যন লাইন দিব লগাই ল'ব আপুনি যদি অসুবিধা হৈছে এনেকুৱা ধৰণৰ ঠিক আছে বুজি আছে বুজি পাইছে না ছাৰ আৰু নাজানিলে বুজি দিব ছাৰ মই দেখাবলৈ আহিছোঁ আপোনাক বুজিছে এইটো আছে আপোনাৰ কাৰ্পেট এটা কাৰ্পেট মেট্ৰেছ ব্লেংকেট সোফা সেইবোৰ যিবোৰ বস্তু আপুনি বছৰটো বছৰ ইউজ কৰি আছে কিন্তু আপুনি ক্লিন কৰিব নোৱাৰে কিন্তু কেনেকৈ কৰিব ছাৰ ইমান ডাঙৰ বস্তু ধুব নেকি আপুনি তুলিখন ধুব নেকি চ' সেইবোৰ বস্তু কেনেকৈ ক্লিন কৰিব তাৰ কাৰণে আপুনি কোবাই থাকিলে কি হয় কোবাই থাকিলে এক্সিং বুলি কয় আহিব নহয় কোবাই আহি ऑफिस में ठीक है ठीक है ठीक है এইটো হৈছে আমাৰ অল সাৰ্ভিস ক্লিনাৰ বুলি কোৱা হয় 2 in 1 দুটাকৈ কাম কৰিবলৈ পছে এইটো যদি আপোনাৰ কাম কৰিব কম্পিউটাৰ টিভি ল্যাপটপ মিউজিক সিস্টেম সেইবোৰ প্লাস আপোনাৰ এসি যদি আছে ফ্ৰিজ যদি আছে সেইবোৰ এসি তো আচ্ছা ঠিক আছে তো আমাৰ পছন্দ কৰিছে এতিয়া আপুনি এসি টো সাফ কৰিব আপোনাৰ এসি নে কিবা লগালে আপুনি এসি টো বেক সাইডটো আপুনি দেখি নাপায় কিন্তু আনসিন প্লেস বোৰৰ কাৰণে আপোনাৰ এটা দিয়া আছে flexible pressure this is apna ek extra cleaner boli ko apna spring lo lage spring lo lagai do ena apni tole diye ka safu ha lagai do lagai do safu lo spring lo lage apna jene ka bunda ho ekwa lage देखा रहेगा बोबले दिन लगे मतलब खेती हमारे जा रहा है सो आपने जितने का लगे जितने का करो ये टैक्सी क्लीनर भी करना वेंटिलेशन को सपोर्ट करो ये सब हो गुड